ত হেল্লো বন্ধু বান্ধবী সকল পুনৰবাৰ স্বাগতম জনাইছো আন এটি ভিডিঅ লৈ আৰু মই এয়া জাস্ট শুই আছিলোঁ অথনি প্ৰায় আৰু এতিয়া বাজিছে 10টা আৰু এতিয়া মই শুই উঠিছোঁ চক আঠুৱাৰ তলতে সোমাই আছো আৰু এজনী এইয়া পিছফালে শুই আছে আৰু আজি মাৰ্কেটত থকা দুই দিন হৈ গ'ল আৰু আজি ঘৰলৈ যাব লাগে এতিয়া চম্পা ফোন কৰি আছিলে ঘৰলৈ যাওঁনে নাই বুলি আৰু সি বজাৰ যাবলৈ লগ ধৰিছে মানে আমি চেগুনবাৰীৰ পৰা আগতে মাৰ্কেট বজাৰত সোমাম তাৰপিছতহে ঘৰলৈ যাম আৰু বিহু চোৱা টোপনি যে একদম মানে খবৰে নাই ওপৰতে বৰষুণ দি আছে একদম ইমানে শুইছোঁ এই 10টা বজাত সাৰ পাই গৈছোঁ আমি আৰু কালি শুইছিলোঁ 11টামান বজাত আৰু সেইকাৰণে অলপ উঠাটো দেৰি হ'ল আৰু তেনেহ'লে একেবাৰে গৈ থকা টাইমত লগ পাই যেতিয়া ঘৰলৈ যাম তেতিয়া আকৌ ষ্টাৰ্ট কৰিম এতিয়া ৰেডি হৈ লওঁ তাৰপিছত গৈ থকা টাইমত আকৌ ভিডিঅ' বনাম আৰু এইয়া এতিয়া মই যাবলৈ ৰেডি হৈ ললোঁ আজি জিন্স নিপিন্ধো আজি কুৰ্তি পিন্ধি যাম আৰু এনেকুৱা বৰষুণ দি আছে চম্পাই মোক ৰখি আছে তাৰ বাইকৰ ঘৰলৈ আৰু মোক এতিয়া যাব লাগে সি অথনিৰ পৰা ফোন কৰি আছে আৰু আমি ইয়াত মানে অলপ চাহ তাহ খালোঁ সেইকাৰণে অলপ দেৰি হ'ল ওলোৱাটো আৰু এতিয়া তাক লগ ধৰিম তাৰপিছত যাম আৰু আজি এনেকুৱা বৰষুণ দি আছে বৰষুণত কেনেকৈ যাম তাকে চিন্তা কৰি আছোঁ ছাতি ল'লেও চাগে কামেই নহ'ব এইয়া পূৰ্ণিমা আজি পূৰ্ণিমাহঁতক থৈ যামগৈ আকৌ কেতিয়া লগ পাম জানো ইমান ভাল লাগিলে ইমান দিনৰ মোৰ সিহঁতি যেতিয়ালৈকে ইয়াত থাকে তেতিয়ালৈকেহে আহিম আহিব পাৰিম আৰু যদি সিহঁতি নাথাকে তেনেহ'লেতো পূৰ্ণিমা মোৰ ভণ্টিয়ে হয় কিন্তু ইহঁতৰ লগত আগতে থাকিছিলোঁ যে তো ভাল লাগে মানে সেইকাৰণে ভণ্টি হ'লে ভণ্টি নিচিনা নহয় ভণ্টি মানে লগৰ নিচিনা হৈ গ'ল সেহেঁতি আমাৰ লগত তাৰপিছত এইপিনে আমাৰ নিয়ৰ বাইদেউ ওলাই আছে কিয় কথা হয় ষ্টাইল মাৰ্টা হয় এতিয়া নিয়ৰে ষ্টাইল কৰি আছে ঘৰলৈ যাব কাৰণে তাৰপিছত নিয়ৰ আকৌ কেতিয়া লগ পাম এতিয়া বিয়াত লগ পাম বিয়া মোৰ যে বিয়া এতিয়া নহ'লে বাৰ্থডেত মাতিম চবকে ভাবি আছোঁ ডাঙৰকৈ পাতিলে তাৰপিছত জাতন এইপিনে জাতন পকোৱাইপিনে কি কৰিব এইপিনে জাতন জাতনকো থৈ যাম আৰু আজি আমি আকৌ আহিম লগ পাম কেতিয়াবা আৰু এইপিনে বৰষুণ চাওক নাই এনেকুৱা বৰষুণ দি আছে বাপৰে বাপৰে তাৰপিছত এইয়া বেটিকে কৈ আছিলা মই ঘৰলৈ যাওঁ বিচাৰি আছিলা এতিয়া আকৌ কেতিয়া লগ পাম আমি হয় নাই তোমাৰ আৰু সেয়া বেছিৰে চম্পাজনী মোক অথনিৰ পৰা ৰৈ আছে আধা ঘণ্টামান আগৰ পৰা আমি মানে চাহ তাহ খাই থকাৰ কাৰণে দেৰি হৈ গ'ল আৰু এইয়া দোকানত সি বৰষুণ যে সেইকাৰণে দোকানত ৰৈ আছে বেয়া পালি এইজনী বেচেৰা বৰষুণত মোক ৰৈ আছে ইয়াত এইয়া চম্পা আৰু মই একদম দুজনী হালধীয়া হালধীয়া হৈ আহিছোঁ আজি হালধীয়া অঁ ছাতিও চেম চেম হয় নাই গৈ পিনে কাপোৰো চেম চেম কুৰ্তি লগাই লৈছোঁ দুজনী মানে জিন্সৰ পেণ্ট পিন্ধিলে মানে এনেকুৱা অৱস্থা হৈ যায় সেইদিনাখন জিন্সৰ পেণ্ট একদম গোটেই বোকা লাগি শেষ তাৰপিছত ধুইছিলোঁ শুকুৱাই নাই হয় নাই কেইদিন লাগিব লাগিব আৰু সেইখিনি কাপোৰ শুকাওঁতে যে এই বৰষুণত গেলা বতৰত হে তো আৰু আমি 10টামান বজাত শুই উঠিছিলোঁ যে সেইকাৰণে ভাত চাত বনোৱা হোৱা নাই আৰু সেনেকৈ আহি গ'লোঁ তাৰপিছত এই ওচৰতে এটা হোটেল হট স্পাইচি ইয়াত সোমামগৈ আৰু যেতিয়াহ'লে আগতে আমি ইয়াত যেতিয়া আছিলোঁ যে তেতিয়াৰ পৰা এই আংকুলৰ দোকানতে খাবহো বহুত টেষ্টি বনায় আংকুলে সেইকাৰণে ইয়াতে আৰু যেতিয়া হ'লেও ইয়াত এইপিনে চম্পাই খাব ধৰিলে আৰু এইয়া আমাৰ চাওমিন খোৱা হৈ গ'ল আৰু চম্পাই কৈ আছিলে বহুত দিন হ'ল আমি পান খোৱা নাই সেইকাৰণে তাৰ লগতে ইয়াত পান খাবলৈ আহি গ'লোঁ দুইজনী এজনী খালেই কমচে কম দেখাব লাগে ভিডিঅ'ত মই খোৱাটো দেখাই দিওঁ
มุกจะกินจะกินผมไม่ขายจะขายด้วยไอ้เจ๊แกลาบตัวเด็กดมบรุขุนดีเสียทีแล้วแกบรุขุนเนี่ยเห็นไหมมุกไอ้รู้สินตาเลยกี่สิบกว่าเลยจ้ะมุกจะกินมาเพราะแค่ไหนก็ลบหิบไปนี่แกบรุขุนดีเท่ากี่เลยไปก็ต้องจับเป็นหมอนเลยจ้ะไอ้ยาปานมุกปานมีอะไรกินเนี่ยไอ้แกลาบตัวปานข้าก็ยังสู้ไอ้พี่เนี่ยสมปะดูจนี่อะไรก็ไม่แค่ฮัลโหลที่ฮัลโหลที่อะไรเซมกับปูพินที่อะไรกันลูกมันเนี่ยมึงก้มหน้าไปวิฮัลโหลที่กับปูพินที่บับเล็กอารมณ์ไอ้ฮัลโหลที่อะไรนี่พินที่แล้วมันเนี่ยอุปายนายมึงกับปูร้อนายนะอารมณ์เหตุการณ์เนี่ยพินที่บล็อกก็ฮัลโหลที่อ่ะจีนส์พินที่ก็เลยตัวบุกัดน้องหัวบกหอรถก็คุณเนี่ยดูบ่จีนส์พินที่ก็เลยบ้าลกินตัวจีนส์พินที่ก็เลยบ้าลกินตัวถูกบอกอะไรเนี่ยบ่หุ่นเบียมูเอเนี่ยกับปูด้วยคำตัวดมเบียป่าวมันบีฮุสว่าจุดาจูดเจคิมันคอสต์ตัดหุ่ยซูโม่เฮจานูโออะไรที่อะบรอกุนมาเดินเกี่ยกูเอสุรุสัติลอยด้วยสัมภาระปุเลบจาร์คิบาลอบัวเซคิบาคาปูร์แต่แค่เนี่ยเซกุนบารีปอร์อามีมาร์เก็ตอาบจาร์เลกูเอสุอุปอร์บจาร์ตาบจาร์กูอิมันเนี่ยที่กับปูร์ลอบิสัมภาระยี่จินส์ลอบปุเลอารูเหตุการณ์เนี่ยมวยอะไรก็ได้หรือว่าก็บจาร์ตอกเล็กๆหรือผ่านอะไรกันนะเฮ้ยลูกเรือตัวนี้ถ้าเกิดผ่านแล้วแกเหตุการณ์นี้อะไรก็ได้ผสมไลค์ที่นั่นน้ำมันแกนกอะไรกันเนาะเหตุการณ์นี้อะไรก็ได้ที่ดีลูกอารูเอ็นยูมวยเหตุเป็นมาเก็ตต้าเฮียจำการเนี่ยอารูเป็นสักมาเก็ตต้าเทรนด์ตัวลงมาพัลลูเฮียจำมีใครทุกสายเดมานูฮะทุกสายเดเทรนด์จู่อารูมีใจทุกสายเดดีกว่าสุดสักปานี่แกนกอบายส์มันจะมือบอลตัวเบาให้ถอยดิวแค่ไหนแบบกับปอดีบอลกิเลห์โฮลารูมอารูเอติอาสัมปารูมอยาฮีกินเอียมาร์เกเรต้าอุปโภคจารดัสูอารูสัมปายาร์ปะเรกับปูลบบุเลอารูอิมันกับบรูคุนดิอาเซมวิดีโอบันไอนาทักว่าเอ็กซ์แคปะเรกวยจากุนัดบันนัมเกต่ออามีตาจีกินิบัสตุลบบุเลกิอาเซเฮกินิลอยลอตาพิชต์อับกูมาจากุนัดปะวิดีโอบันบุเลสตาร์ทกอลิ আৰু এতিয়া জাস্ট মই জাগুন পাই গলো হি সব কিমান বৰখুন দি আছে ইয়া একদম বৰখুন দি আছে অহাৰ পৰা বৰখুন এতিয়া লাগে বৰখুন এৰাই নাই গোটেই ৰাস্তা ঘাট সব ইমান বোকা বোকা হৈ গৈছে তাৰপিছত হেয়া অটো এটা আছে মানে মই আহি থকা সময়ত এই মাহীক লগ পালোঁ এইয়া মাহীক লগ পালোঁ মানে তাৰপিছত মাহীয়ে কৈছে অটো ৰিজাৰ্ভ কৰি কিনে একেবাৰে ঘৰলৈকে যাওঁ বুলি মই মাতিছিলোঁ ঘৰৰ পৰা ল'ব আহিবৰ কাৰণে বাইকত আকৌ টিটি যাম সেইকাৰণে একেবাৰে অটো ৰিজাৰ্ভ কৰি গ'লে ভাল হ'ব তাৰপিছত হাই পিনে আছে সিও ইউটিউবাৰে হয় আহিলে মানে আপোনালোকক দেখাম বীৰ টামাং মই কিছু নহয় মানে মতলব বৰ্তমান লাগে কি থাকে না কি মেহনত আৰু এতিয়া আছো মই অটোত এয়া বীৰৰ লগত আহিছিলো বীৰ টামাং আৰু ইয়াৰো ইউটিউবৰ চেনেল আছে বীৰ টামাং বুলি আপোনালোকে চাব পাৰে আমি ডিস্ক্ৰিপচনত দিম বাৰু বীৰ টামাং বুলি আপোনালোকে চাব বহুত ভাল ভাল ভিডিঅ বনায় কিন্তু হিন্দীত বনায় বহুত ভাল লাগে চাবচোন এবাৰ আপোনালোকে থেংক ইউ অনিতা ব্লগ থেংক ইউ অনিতা ব্লগ সো লগ পালোঁ আজি মোৰ গাড়ীত আহিছে ইহঁতি অটোত আহিছে অসমীয়াত মানে ইয়াৰ অলপ প্ৰব্লেম হয় বেছিকৈ হিন্দীত কৈ থকা হয়তো ব্লগ বনাই থাকিলে সেইকাৰণে এতিয়া মোৰো ঠিক চেম তেনেকুৱাই হয় হিন্দীত যদি মই কথা ক'বলৈ যাওঁ অলপ অলপ মানে লাগি ধৰে আৰু তাৰো সেনেকুৱা হৈছে চিন্তা নকৰিব অনিতাই ডেছক্ৰিপশ্যনত মোৰ লিংকটো দি দিব তাৰ পৰা চাব পাৰিব মোৰ ভিডিঅ'বিলাক আপোনাবিলাক কেনেকৈ লাগিব কমেণ্ট কৰি জনাব পাৰিব মানে এতিয়া আহিছে ঘৰ যাবলৈ অনিতা মোৰে অটোতে আহিছে তো লাগিছে মোৰ ভিডিঅ'টো বনাইছে আৰু মোৰ ডিছক্ৰিপশ্যনত লিংক দি দিব হেনো ভিডিঅ'ৰ লিংক দি দিব হেনো তো মই বিৰাট খুচি আৰু মই এনেও কালি ছাবস্ক্ৰাইবাৰ বঢ়াই দিছিলোঁ কেইটামান মানে মই কালি মাৰ্কেটত আছিলোঁ যে লগৰবোৰক কৈছোঁ ই মোৰ লগৰ হয় ভিডিঅ'বোৰ চাবা ভালকৈ বনাই বুলি আৰু বহুতে চাইছে ভিডিঅ'বোৰ আৰু এতিয়া ই একেবাৰে ঘৰলৈকে থৈ আহিবগৈ আমাক আৰু এতিয়া মই ঘৰ আহি পালোঁহি চক না কেনেকুৱা তিতি গ'লোঁ একদম চুলি তুলি চব তিতি শেষ একদম মানে একেবাৰে অৱস্থা নাই আৰু গা নুধুলে নহ'ব এতিয়া চক গোটেই তিতি গ'লোঁ কাপোৰ তিতি শেষ তাৰপিছত এইপিনে তৃষ্ণা ঘৰত আজি পাৰ্টি চলি আছে হয় নাই আজি পাৰ্টি খাম কি মাৰিব ব্ৰইলাৰ দি পাৰ্টি খাই নেকি মানে তাৰপিছত এইয়া চাওক মই বেড টেবুল লৈ আহিছিলোঁ একদম এইটো তিতি শেষ Yeah.
এইখন মই বিছনাত বহি বহি পঢ়িম মানে সেইকাৰণে লৈ আহিছোঁ একদম টেবুলত নেট নাপায় আৰু মই বেছিকৈ মোবাইলত কিবাকিবি এইবিলাক চাই কিনে মানে অনলাইনত ক্লাছবোৰ কৰোঁ কিবাকিবি আৰু যি টি সেইকাৰণে এইবোৰ আনি লৈছোঁ মই মানে লাগে মোক এনেকুৱা এখন টেবুলত ইমান নেটৱৰ্ক নাপায় যোনখন মোৰ পঢ়া টেবুল আছে সেইকাৰণে এইখন বিছনাত নেটৱৰ্ক পাই যায় সেইকাৰণে বিছনাত বহি বহি মানে অলপ চাম আৰু অকল ইউটিউবত ধান্দা দিলে ক'ত হ'ব মোৰ গোটেই ফিউচাৰ পৰি আছে পঢ়িব লাগিবই সেইকাৰণে এইটো আনি লৈছোঁ ভাত চাত খাই ফ্ৰেছ হৈ ল'লোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতেই শেষ আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব আৰু ভিডিঅ'টো যদি চাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু যদি আপুনি নতুন ভিউৱাৰ্চ হয় বা মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে ছাবস্ক্ৰাইব বাটনৰ ওচৰত থকা টিলিঙাটো ক্লিক কৰি কিনে অল মাৰি দিব তো ভিডিঅ'টো আজি ইমানতে শেষ তো বাই বাই